কংগ্ৰেছে আত্মৰম্ভিতা এৰিবই লাগিব, এয়া সময়ৰ সকিয়নি। সোনিয়া গান্ধী, ৰাহুল গান্ধীৰ পৰা ৰিপুণ বৰা, দেৱব্ৰত শইকীয়ালৈ সকলোৱে এই সকিয়নি মন দি শুনি লোৱা ভাল। এটাৰ পাছত আন এটা নিৰ্বাচনত ক্ৰমাগত শোচনীয় বিপৰ্যয়ে কংগ্ৰেছৰ ৰাজহাড় বেঁকা কৰি পেলাইছে। এতিয়া আৰু কংগ্ৰেছে ঐতিহ্যৰ নামত, গান্ধী পৰিয়ালৰ নামত এটাও ভোট নাপায়। যিদৰে অসম আন্দোলন, অসম চুক্তিৰ নামতো আঞ্চলিক দলে ভোট পোৱাৰ পৰিৱেশ নাই। প্ৰজন্ম সলনি হৈছে, নিৰ্বাচনী ৰণকৌশলো সলনি হৈছে। নিৰ্বাচনৰ নতুন পৰিভাষা বুজি নুঠাকৈ আও পুৰণি মেকানিজমেৰে ভোট যুদ্ধত নামি কংগ্ৰেছ দলে কেৱল নিজৰেই নহয় সহযোগীসকলৰো বিপৰ্যয় মাতি আনিছে। প্ৰাচীন ৰাজনৈতিক দলটোৰ সন্মুখত এয়াই আজিৰ কঠোৰ বাস্তৱ। বিহাৰৰ শেহতীয়া ফলাফলে এই সত্যক আৰু বেছি নিৰ্মম ৰূপত প্ৰতিষ্ঠা কৰিছে। কেৱল বিহাৰ নহয়, ইয়াৰ পূৰ্বেও বহুবাৰ কংগ্ৰেছে নিজৰ ব্যৰ্থতাৰে মিত্ৰদলক বিপদত পেলাইছে। উদাহৰণ উত্তৰ প্ৰদেশৰ পৰাই আৰম্ভ কৰা যাওক। 2017 চনত উত্তৰ প্ৰদেশ বিধানসভা নিৰ্বাচনত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিছিল 114খন আসনত। 105খন আসনত সমাজবাদী পাৰ্টীৰে তেওঁলোকৰ মিত্ৰতা আছিল আৰু আন কেইখনত বন্ধুত্বমূলক প্ৰতিদ্বন্দ্বিতা। জিকিল কেৱল 7খন আসনত, অৰ্থাৎ সফলতাৰ হাৰ মাত্ৰ 6%। তাৰ পাছত আহিল মহাৰাষ্ট্ৰ বিধানসভাৰ নিৰ্বাচন। তাতো শাৰদ পাৱাৰৰ NCPক অধিক আসন এৰি দিবলৈ ৰাজি নহ'ল কংগ্ৰেছ। নিজে 144খন আসনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে NCPক এৰি দিলে 121খন আসন। ফলাফলত দেখা গ'ল কংগ্ৰেছে 44খন আসনত জয়লাভ কৰাৰ বিপৰীতে NCPৰ দখললৈ আহিল 54খন আসন। তাতো কংগ্ৰেছৰ সফলতাৰ হাৰ 30% হোৱাৰ বিপৰীতে NCPৰ সফলতাৰ হাৰ 45%। আজি যদি মহাৰাষ্ট্ৰত শিৱসেনা, NCP, কংগ্ৰেছৰ শাসন বৰ্তি আছে, তাৰ কৃতিত্ব NCPৰহে। শাৰদ পাৱাৰ এই মহাজোঁটৰ মূল কাৰিকৰ। ৰাহুল গান্ধীয়ে মহাৰাষ্ট্ৰ চৰকাৰৰ ওপৰতো মাজে সময়ে কতো মন্তব্য নকৰাকৈ থকা নাই। ৰাহুল গান্ধীৰ আচৰণৰ পৰা বুজিব পাৰি যে মহাৰাষ্ট্ৰ চৰকাৰত কংগ্ৰেছে লাভ কৰা মৰ্যাদাক লৈ তেওঁ এতিয়াও সন্তুষ্ট নহয়। কংগ্ৰেছ মিত্ৰজোঁটৰ চৰকাৰ বৰ্তি আছে ঝাৰখণ্ডত, কিন্তু সফলতাৰ দাবীদাৰ কংগ্ৰেছ নহয়। ঝাৰখণ্ডত বিগ ব্ৰাদাৰ আছিল ঝাৰখণ্ড মুক্তি মৰ্চা। কংগ্ৰেছে তাত 31খন আসনত প্ৰতিদ্বন্দ্বিতা কৰি 16খন আসনত জয়লাভ কৰাৰ বিপৰীতে JMMএ 43খন আসনত প্ৰতিদ্বন্দ্বিতা কৰি 30খন আসনত বিজয়ী হয়। অৰ্থাৎ JMMৰ বলতহে ঝাৰখণ্ডত শাসনত বৰ্তি আছে কংগ্ৰেছ। ইমানৰ পাছতো আত্মৰম্ভিতা এৰিবলৈ ৰাজি নহ'ল দলৰ হাইকমাণ্ড। বিহাৰত জোৰ জুলুমকৈ 70খন আসনত প্ৰতিদ্বন্দ্বিতা কৰি মাত্ৰ 19খন আসনতহে জয়লাভ কৰিবলৈ সক্ষম হ'ল। নিৰ্বাচনী ফলাফলৰ পাছত সকলোৱে একেমুখে কৈছে, আসনৰ সংখ্যা বঢ়োৱাতকৈ কংগ্ৰেছে যদি সম্ভাৱনাপূৰ্ণ আসনসমূহত বেছি মনোযোগ দিলেহেঁতেন, হয়তো অধিক সফলতা লাভ কৰিলেহেঁতেন আৰু মিত্ৰজোঁটে চৰকাৰ গঠন কৰিব পৰা পৰ্যায়ত উপনীত হ'বলৈ সক্ষম হ'লহেঁতেন। কিন্তু হাজাৰ ব্যৰ্থতাৰ পাছতো আত্মতৃপ্তি এৰিব পৰা নাই কংগ্ৰেছে। হয়, কংগ্ৰেছ দেশৰ আটাইতকৈ পুৰণি ৰাজনৈতিক ব্ৰেণ্ড, কিন্তু পুৰণি ব্ৰেণ্ডৰ প্ৰতিও এটা সময়ত মানুহে আকৰ্ষণ হেৰুৱাই পেলায়। নতুন ডিজাইন, নতুন পেকেজিঙৰ দৰকাৰ হয়। এইখিনি কথা যেন বুজিও বুজা নাই, শুনিও শুনা নাই দলটোৰ হাইকমাণ্ড, গান্ধী পৰিয়াল আৰু তেওঁলোকৰ সৌৱে বাৱে থকা স্থাৱকসকলে। কেৱল পুৰণি দল হোৱা বাবেই কংগ্ৰেছে নিজৰ সামৰ্থ্যতকৈ অধিক আসন বিচাৰে আৰু শোচনীয় ব্যৰ্থতাৰে মিত্ৰ দলকো বিপদত পেলায়। কংগ্ৰেছ সন্দৰ্ভত এয়াই হৈছে আজিৰ দিনটোৰ বাস্তৱ ছবি। স্বাভাৱিকতে বিহাৰৰ ফলাফলে মিত্ৰতাৰ ৰাজনীতিত কংগ্ৰেছক এলাগী কৰি তুলিব। এতিয়া কথা আহিল, ইমানৰ পাছত কংগ্ৰেছৰ আত্মশুদ্ধি হ'বনে নাই? সন্মুখত অসম, পশ্চিমবংগ, তামিলনাডু, কেৰালাৰ বিধানসভা নিৰ্বাচন, অথচ আজিৰ দিনটোলৈ দলটোৰ এগৰাকী পূৰ্ণাংগ সভাপতি নাই যিয়ে কোনো এক সাহসী দলীয় সিদ্ধান্ত ল'ব পাৰে। ছোনিয়া গান্ধী অন্তৰ্বৰ্তীকালীন সভানেত্ৰীৰ দায়িত্বত আছে যদিও দলত তেওঁৰ কিমান কৰ্তৃত্ব বৰ্তি আছে সেয়া সন্দেহৰ আৱৰ্তত। ৰোগাগ্ৰস্ত মাতৃৰ ওপৰত দায়িত্ব এৰি ৰাহুল গান্ধীয়ে এতিয়া হৈ পৰিছে ৰাজনৈতিক পৰ্যটকৰ দৰে। সংগঠন গঢ়াৰ কথা তেওঁ ভবা নাই, নতুন নেতাক দলৰ দায়িত্ব দিবলৈও নাৰাজ। কেৱল নিৰ্বাচন আহিলে দুখনমান সভা সম্বোধন কৰাতেই তেওঁৰ দায়িত্ব শেষ। ক'বলৈ গ'লে এজন ৰাজনীতিক হিচাপে ৰাহুল গান্ধীৰ পৰিচয় কেৱল এজন সাংসদ, কিন্তু নিৰ্বাচনৰ বতৰত কংগ্ৰেছৰ তৰফৰ পৰা ৰাহুল গান্ধীকে দলৰ সৰ্বময় কৰ্তৃত্বৰ ৰূপত প্ৰক্ষেপ কৰা হয়। আওভাৰ পৰা এনে লাগে যেন কোনো আনুষ্ঠানিক দায়িত্বত নাথাকিলেও তেওঁৱেই দলৰ সকলো সৰ্বোচ্চ সিদ্ধান্ত গ্ৰহণ কৰে। কিন্তু বাৰে বাৰে এই কথা প্ৰমাণিত হৈছে যে ৰাহুল গান্ধীয়ে ভোটাৰক কংগ্ৰেছৰ প্ৰতি এচুলিমানো আকৰ্ষণ কৰিব পৰা নাই, তেওঁৰ নামত কোনে কংগ্ৰেছক ভোট দিব বিচৰা নাই। ইয়াৰ বিপৰীতে উত্তৰ প্ৰদেশত অখিলেশ যাদৱ, মহাৰাষ্ট্ৰত শাৰদ পাৱাৰ, ঝাৰখণ্ডত হেমন্ত চোৰেন, বিহাৰত তেজস্বী যাদৱে কংগ্ৰেছৰ ত্ৰাণকৰ্তাৰ ভূমিকাত অৱতীৰ্ণ হৈছে। এইবোৰ কাৰণতেই ৰাজ্যই ৰাজ্যই হাইকমাণ্ডৰ প্ৰতি আভ্যন্তৰীণ ক্ষোভ তীব্ৰতৰ হৈ উঠিছে।
জ্যোতিরাদিত্য সিন্ধিয়ায় দল এৰি গুচি গৈছে। শচীন পাইলটে মুকলি বিদ্রোহ ঘোষণা কৰিছে। যিদিনালৈকে গান্ধী পৰিয়ালৰ নামত কংগ্ৰেছে ভোট পাই আহিছিল, সিদিনালৈ দলত তেওঁলোকৰ কৰ্তৃত্ব চলিছিল। যেতিয়া সোনিয়া গান্ধী, ৰাহুল গান্ধীয়ে ভোটাৰক আকৰ্ষণ কৰিব নোৱাৰাটো বাৰম্বাৰ প্ৰমাণিত হ'ল, তেওঁলোকৰ কৰ্তৃত্বও লাহে লাহে সীমিত হৈ পৰিল। সকলো দলৰ ক্ষেত্ৰতে একে কথাই প্ৰযোজ্য হ'ব। এই বাস্তৱতাক স্বীকাৰ কৰি ল'বলৈও গান্ধী পৰিয়াল নাৰাজ। দলৰ আমূল পৰিৱৰ্তনৰ পোষকতা কৰি পত্ৰ লিখা জ্যেষ্ঠ নেতাসকলক মুহূৰ্ততে এলাগী কৰি পেলোৱা হ'ল। এনে আত্মঅহংকাৰে কেৱল গান্ধী পৰিয়ালৰে নহয়, সমগ্ৰ দলটোৰ বিপৰ্যয় অনিবাৰ্য কৰি তুলিছে। আহি আহি কংগ্ৰেছ আজি চৰম সংকটজনক পৰিস্থিতিৰ সন্মুখীন হৈছে। একক ক্ষমতাৰে শাসনলৈ আহিব পৰা ক্ষমতা এই মুহূৰ্তত কংগ্ৰেছৰ নাই। মিত্ৰ দলৰ ওচৰতো কোনো বিশ্বাসযোগ্যতা বাছি থকা নাই। এনে পৰিস্থিতিত নতুন তেজৰ নতুন মুখৰ নেতাক সন্মুখলৈ আগবঢ়াই দিবই লাগিব। সৰ্বোপৰি স্থানীয় নেতাক সময় সাপেক্ষ বাস্তৱসন্মত সিদ্ধান্ত লোৱাৰ ক্ষমতা প্ৰদান কৰিবই লাগিব। কংগ্ৰেছ দলে আত্মৰম্ভিতা এৰাৰ সময় আহি পৰিছে। সময়ৰ এই সকীয়নি সঠিকভাৱে অনুধাৱন কৰিব নোৱাৰিলে মিত্ৰ দলসমূহেও কংগ্ৰেছৰ পৰা সাৱধান বুলি দূৰতে বিদূৰ হ'ব। সেইদিন সমাগত।